হিন্দি মানে কি হিন্দি নাস্তা নাস্তা না সকাল সকাল মেরা পাস ইতনা ইউটিউব নে পয়সা দেয়া হ্যায় না মতলব ঘর মে রাখনে কে লিয়ে মেরে পাস মতলব কিয়া নাহি হ্যায় জাগা নাহি হ্যায় জাগা নাহি হ্যায় না আবি মে জাগা নো ইয়ো হোয়াটস হিড হ্যালো দোস্তো ওয়েলকাম মাই ইউটিউব চ্যানেল তো আজি আমি গই আছো কত যাই আছো কি কেনেকুৱা কি আপোনালোকে ভিডিওটো এন্ড লৈকে চাই দাও আৰু মোৰ যিটো নাককাটিৰ ভিডিওটো আছিলে সেই ভিডিওটো ডিলিট কৰিলোঁ কাৰণ মই নাভাবোঁ যে মোৰ কাৰণে আন কাৰোবাৰ মানে প্ৰব্লেমত পৰক বুলি তাৰ কাৰণে মই এইটো ভিডিঅ'টো ডিলিট কৰিলোঁ আৰু এইটো ছোৱালীটো নহয় এইটো ল'ৰাই তো তাৰ কাৰণে সেই ভিডিঅ'টো মই ডিলিট কৰি দিলোঁ আৰু এইফালে আছে আমাৰ বস তো আমি দুটাই যাই আছোঁ বম চালিয়া কৰি তো আপোনালোকে ভিডিঅ'টো চাই থাকক বহুত ভাল পাব তো লেটছ গো তো বাছত উঠিবৰ কাৰণে ৰেডি বাট বাছ অহা নাই এতিয়ালৈকে তো ৰখি আছোঁ কিমান টাইম লাগে আৰু ই আমাৰ ভাই হেল্ল' দোস্ত আহি পালোঁ আমি ফাইনালি মহাৰাণী মন্দিৰ আৰু ইফালে আছে আমাৰ বছ আৰু ৰাস্তাৰ কাষতে এইটো হ'ল মহাৰাণী মন্দিৰটো তো বম চালি ইয়াত হওক মহাৰাণী মন্দিৰ ফাইনেলি আহি পালোঁ তো এতিয়া আপুনি আপোনালোকে চাওক কেনেকুৱা কি পৰিস্থিতিৰ ভিতৰত আৰু এতিয়া আমি ভিতৰত যাম তো অলপ ভাই আহি যা আহি যা আহি যা ইয়া শ্বট লৈ আছে তো বম চালিয়া হৈছে মজা তো ফটো শ্বুট কৰিলোঁ আৰু ভিতৰত পৰিব চাওক চালিয়া ভিতৰত সোমালোঁ ফাইনেলি আৰু ইফালে আমাৰ আছে পাটনাৰ ই হাই আহি আছে আৰু ইফালে তো ট্ৰেইন লাইনটো আছে এয়া ট্ৰেইন লাইনটো কাটি কাটি পাহাৰটো কাটি কাটি পিনে বনাইছে আৰু সঁচাকৈ বহুত মন আছিলে ইয়াত আহিবৰ কাৰণে যে কেতিয়া আহিম বুলি আজি ফাইনেলি আহি পালোঁ ভাই ভাইক কালি ফোন কৰিলোঁ ফোন কৰি পিনে ক'লোঁ ভাই এনেকৈ এনেকৈ মোক যাব লাগিব তো ভাই পেলাই ফাইনেলি আহিলোঁ আমি আহি পাই গেলোঁ এয়া মন্দিৰ এতিয়া ভিতৰত সোমাম মন্দিৰত তো আপোনালোকে ভিডিঅ'টো এনেকৈ চাই থাকক ফাইনেলি আমি পূজা চূজা দিলোঁ আৰু এতিয়া মন্দিৰটো কিমান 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 বছৰ হ'ল মন্দিৰটো হয় কামাখ্যাৰ পৰা হয় নেকি প্ৰায় এনে 370 এই বেছি হ'ব বেছি হ'ব না তো তো এইটো তাৰ কৰি বেছি হ'ব তো আপোনালোকে আহক বহুত ভাল পায় বহুত ভাল লাগে মনটো এনেকৈ আহি পিনে আৰু আপোনালোকে জানেকে মই মন্দিৰ যিকোনো জেগা হওক মই আহি পিনে ভাল পাওঁ তো তাৰ কাৰণে বহুত ভাল লাগিছে মনটো তো আপোনালোকে আহক বহুত ভাল পাব নেক্সট ইফালে আছে আমাৰ শিৱ মন্দিৰ তো এতিয়া ভিতৰত যাম কেনেকুৱা কি তো আপোনালোকে চাই থাকক ভিতৰত কি কেনেকুৱা অ' ভাই আহি যা আৰু ইফালে আছে আমাৰ দেশী বয় আৰু ইয়াত যে হয় ইয়াত বিয়া হয় আৰু এই মন্দিৰটো যে ক'লো ইয়াত
হমায়া মন্দিরটো এইটো তিনিশ চাৰিশ বছৰে এনেকৈ হ'ব চাগে। আমি আহি পাৰি লৈ আছো মন্দিৰ, এয়া চাউকি মন্দিৰ। আৰু ইফালে আছে গণেশ মন্দিৰ, ইফালে আছে গণেশ মন্দিৰ। এপ্ৰিলত পূজা হয় তো বম পুৰা মানে ধামাকা মেলা হয়। আপোনালোকে আহিব, আহিলে এপ্ৰিলত আহিব। মই জাষ্ট এনেহে আহিলোঁ, আহিব মন গৈছিলে তাৰ কাৰণে আহিলোঁ। বহুত ভাল লাগিছে আহি পিনে। তো ইফালে ভিতৰত কাম চলি আছে, তো আছে মোকতো বহুত পেট বিষ কৰি আছে। এতিয়া যাই পিনে খাব লাগিব কিবা। তো ইয়াত হৈ গ'ল আমাৰ টুক দি আছোঁ আৰু টুক দেৱা হৈ গ'ল। এতিয়া ঘৰত যা, ভোক লাগি আছে, পুৰা পেটটো পুৰা বিষি আছে। তো ভাল লাগিছে সেইপিনে আৰু ইয়াত কাটি অ ভাই দুটা আছে আৰু এতিয়া জ্বলাই দে, এটা জ্বলাই দে। মই তো যাম ভাই, হিন্দী মে পুৱা কি হিন্দী মানে কি কিন্তু নাস্তা সকাল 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 তিন দিন সুভা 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 মানে কুচু নি খায়। তো ভাই ভোক লাগি আছে, তো ইয়াত অলপ পানী খাওক, অলপমান তো ৰক্ষা পাম। আকৌ খসাগে ৰাতিপুৱা মই একো খোৱা খাই অহা নাই। আৰু খসাগে এতিয়া বাজি আছে দুটামান বাজি আছে, তো বহুত ভোক লাগিছে ভাই। তো ভিডিওটো চাই পিনে কেনেকুৱা লাগিলে আপোনালোকে কমেন্ট কৰি জনাব। আৰু ইফালে সি লাইভ চলাই আছে, তো ইয়াৰ এই কাম। তো ভাই কৈ দে কৈ দে কৈ দে কৈ দে কৈ দে কৈ দে ভিডিঅ'টো কি কৰিব লাগিব আপুনি মোক কামনি কি কৈছে কামিনা কৈছে কামিনি মই কামিনা কৈছে তুমি হাবি বাত নে দেখ লেগা ও ভাই তুমি বাত নে দেখ লেগা ঠিক আছে তো দিল পে যাকে ইসকা পয়সা মে লুট লেগা সালা নে চোরে কা নেই রে মেরা বাস মেরা বাবা হে বস বাবা মেরা বাস ইতনা ইউটিউব নে পয়সা দেয়া হ্যায় না মতলব ঘর মে রাখনে কে লিয়ে মেরে পাস মতলব क्या नहीं है, जगह नहीं है, जगह नहीं है ना, अभी मैं जगह बनवा रहा हूं। तो भाई अभी मुझे सारी के सारी लौटे ही है। और यदि वीडियो तो ভাল লাগিলে তেতিয়া লাইক কমেন্ট এন্ড সাবস্ক্রাইব কৰি দিব। আর নেক্সট ভিডিও লগ পাম, লগ পাম। টিল দেন টাটা, বাই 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 বাই। আগলি ভিডিও পর জরুর মিলনা ভাই লো, আগলি ভিডিও ঠিক আছে। আম তো ভিউয়ার্স নেই হে, ফির ভি ভিউয়ার্স কে ইয়াদ আতি হে। আম তো ছোটা মোটা ভিডিও মারে, ছোটা মোটা ছোটা মোটা।